প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। বেসিক কেক স্পঞ্জ সিৰিজৰ ডে 4ত আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ গুৰেৰে বনোৱা একেবাৰে সহজ এটা সুজিৰ কেকৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেনেহ'লে বেছি দেৰি নকৰোঁ আজিৰ ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে এটা মিক্সি বাটি লৈছোঁ আৰু তাতে দিছোঁ মেজাৰমেণ্ট কাপেৰে 1 কাপ সুজি। মই জুখিবৰ কাৰণে মেজাৰমেণ্ট কাপ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো বাটি নাইবা কাপ এটা লৈ ল'ব আৰু একেটা কাপেৰে গোটেইখিনি সামগ্ৰী জুখিব, তেতিয়া জোখবোৰ সমান হ'ব। তাৰ পিছতে ইয়াতে দিছোঁ একেটা কাপেৰে 1 কাপ গুড়। মই 1 কাপতকৈ অকণমান কমাই দিছোঁ। আপোনালোকে মিঠা বেছি খালে সম্পূৰ্ণ 1 কাপো দিব পাৰে আৰু গুড়খিনি এনেদৰে অলপ মিহিকৈ কাটি দিব। আধা কাপ প্লেইন দৈ দিব, লগতে 1/4 কাপ ৰিফাইন তেল, অৰ্থাৎ 1 কাপৰ 4 ভাগৰ 1 অংশ। ৰিফাইন তেল যদি দিব নিবিচাৰে তেতিয়াহ'লে ইয়াৰ ঠাইত গলাই লোৱা বাটাৰ নাইবা ঘিউ ব্যৱহাৰ কৰিব পাৰে। এতিয়া গোটেইখিনি ভালদৰে পিচি ল'ম। চাব যাতে ইয়াত অকণো গোটা গোটা থাকি নাযায়। এই ধৰণৰ স্মুথ বেটাৰ এটা প্ৰস্তুত কৰি ল'ব। এতিয়া মই মিশ্ৰণখিনি ডাঙৰ পাতি এটালৈ উলিয়াই লৈছোঁ। মন কৰিছে মিশ্ৰণখিনি অলপ ডাঠ হৈ আছে, সেইবাবে মই ইয়াতে 2 চামুচমান পানী যোগ কৰি দিছোঁ। পানীৰ ঠাইত আপোনালোকে ৰুম টেম্পাৰেচাৰত থকা গাখীৰো দিব পাৰে আৰু ভালদৰে এনেকৈ মিলাই ল'ব। আমি চুজিখিনি অকণমান দেৰি এনেদৰে থৈ দিব লাগিব 15-20 মিনিটমানৰ কাৰণে। সেইখিনি সময়ত চুজিখিনি ভালদৰে ফুলি উঠিব আৰু তেতিয়া কেকটো খাবলৈ বেছি ভাল হ'ব। সেইবাবে মিশ্ৰণটো বৰ বেছি ডাঠকৈ নাৰাখিব, অকণমান এনেধৰণৰ পাতল কৰিব, যাতে ওপৰৰ পৰা দি দিলে ধুনীয়াকৈ পৰি যায়, কিন্তু খুব বেছি পাতলীয়াও নহয়। এয়া মন কৰিছেই। এতিয়া এইখিনি মই প্ৰায় 20 মিনিটমানৰ কাৰণে ঢাকি পেলাই থৈ দিম। এইখিনি সময়তে মই কেক টিনটো ৰেডি কৰি লৈছোঁ। এয়া এটা 6 ইঞ্চৰ কেক টিন লৈছোঁ। তাত প্ৰথমতে ৰিফাইন তেল এনেদৰে চাৰিওফালে সানি লৈছোঁ। তাৰপিছতে এখন নৰ্মেল কাগজ নাইবা বাটাৰ পেপাৰ এনেদৰে কেক টিনটোৰ চাইজত কাটি লৈ তলত পাতি ল'ব আৰু কাগজখিলাৰ ওপৰতো অলপ তেল লগাই ল'ব পাৰে। এয়া মই মিশ্ৰণখিনি ঢাকি থোৱা 20 মিনিটমানেই হ'ল আৰু 20 মিনিটৰ পিছত আপোনালোকক দেখুৱাইছোঁ। মিশ্ৰণখিনি অকণমান ডাঠ হৈ পৰিছে, মন কৰিছেই। চুজিখিনি ধুনীয়াকৈ ফুলি গ'ল আৰু এতিয়া ইয়াতে অকণমান পানী যোগ কৰি দিম। পানী নাইবা গাখীৰ দি ইয়াৰ কনচিষ্টেঞ্চিটো মিলাই ল'ব, কাৰণ কেকৰ বেটাৰটো বেছি ডাঠ হ'লেও নহ'ব বা একেবাৰে পাতল হ'লেও ভাল নহয়। ৰিবন কনচিষ্টেঞ্চি হ'ব লাগে। এয়া চাওক, এনেধৰণৰ হ'ব লাগিব। আৰু এতিয়া এইখিনি ভালদৰে মিলোৱা হৈ গ'ল। একেবাৰে শেষত আমি ইয়াতে যোগ কৰিব লাগিব বেকিং পাউডাৰ। মন কৰিব বেকিং পাউডাৰ আগতীয়াকৈ যোগ নকৰিব, এনেদৰে কেকটো পতাৰ আগতহে তাৰমানে যোগ কৰিব। এয়া মই সৰু চামুচেৰে 1 চামুচ বেকিং পাউডাৰ দিলোঁ, লগতে এচিকুট নিমখো দি দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে, আৰু গোটেইখিনি ভালদৰে লাহে লাহে মিলাই লৈছোঁ একেটা ডাইৰেকশ্যনতে। এইখিনি সময়তে আপোনালোকে গোন্ধটোৰ কাৰণে যদি ইচ্ছা কৰে অকণমান ইলাচি পাউডাৰ দি দিব পাৰে। এয়া দেখিছে বেকিং পাউডাৰখিনিও ভালদৰে মিলাই লোৱা হৈ গ'ল। এতিয়া আৰু বেছি দেৰি ফেটি থাকিব নালাগে। লগে লগে আগতে ৰেডি কৰি থোৱা কেক টিনটোত মিশ্ৰণখিনি ঢালি দিব। বাতিটো অকণমান এনেকৈ থপথপাই দিব, তেতিয়া ভিতৰত যদি এয়াৰ বাবলছ আছে সেই এয়াৰ বাবলছখিনি ওলাই আহিব। কেকটো বেক কৰিবৰ কাৰণে এয়া মই কেৰাহীত ষ্টেণ্ড এডাল পাতি ঢাকন লগাই মিডিয়াম ফ্লেমত 10 মিনিটৰ কাৰণে গৰম হ'বলৈ দি থৈছিলোঁ। এতিয়া কেৰাহীখন গৰম হৈ আছে আৰু কেকৰ পাতিটো মই সাৱধানে বহুৱাই দিছোঁ। লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো কমাই দিব। এতিয়া কম জুইতে কেকটো বেক হ'ব দিব। প্ৰায় 45-50 মিনিটমান সময় লাগি যায়, সেইবাবে বাৰে বাৰে কেকটো মানে ঢাকনিখন খুলি পেলাই চাই নাথাকিব, তেতিয়া টেম্পাৰেচাৰটো ডাউন হৈ যায় আৰু কেকটো ভালদৰে ফুলি নাহে। এয়া মই সম্পূৰ্ণ 45 মিনিটৰ পিছত চাইছোঁ। দেখিছে কেকটো ধুনীয়াকৈ ফুলি আহিছে আৰু দেখাত সিজিছে যেনেই লাগিছে। তথাপিও মাজত এনেদৰে শলা নাইবা চুৰি এখন সুমুৱাই চাব। যদিহে কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব যে কেকটো ভালদৰে সিজিলে, আৰু যদি কেঁচা মিশ্ৰণ লাগি আহে তেনেহ'লে আৰু 5 মিনিটৰ কাৰণে কেকটো বেক হ'বলৈ দিব। এতিয়া মই বাহিৰলৈ বাতিটো উলিয়াই থৈছোঁ আৰু অলপ ঠাণ্ডা হ'বলৈ দিম, তাৰপিছতে উলিয়াই ল'ম। অলপ ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই প্লেট এখনলৈ উলিয়াই লৈছোঁ। ছাইডটো এনেদৰে অকণমান লুজ কৰি ল'ব, তেতিয়া সহজতে ওলাই আহিব। গুড় দি বনোৱাৰ কাৰণে দেখিছে কেকটো খুব ধুনীয়া কালাৰ এটাও আহিছে আৰু গোন্ধটোও খুব ভাল হয়। আপোনালোকে এই পদ্ধতিৰে এবাৰ বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। দেখিছে বহুত ছফ্ট হৈছে। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব, আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে।
আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ